नमस्कार स्वागत मीडिया 18 स्टूडियो परस्मिता गोस्वामी आज खानापारा सरकार बृह निजुक्ति समारोह एक विभाग एगार हजार दुश दुगी प्रार्थी निजुक्ति पत्र प्रदान निजुक्ति पत्र वितरण कर मुख्यमंत्री डॉ हिमंत विश्व शर्मा और पुटपुटिया बर्तमान आम लोसो यह निजुक्ति समारोह कार्यसूची मांग तार पिछत और मोर काम शेष तीन माह मोर कन्टेक्ट थकब हम ना तीन माह मोर चुक्ति थकब हम आ लास्ट काम घर जो कबार अरुणोदय आसे आज देता मा कब लगे अरुणोदय टका नलबि हम ने हम ना हम जो एक्टा हाथ सपरि मार दी लगे ना जोर कर ठीक आमार एनेके परिवर्तन हब और एनेकुआ परिवर्तन कारण आमी काम करी गई थाकिम श्रद्धार युवक युवती बंधु बान्धवी मुख्य सचिव डांगरियाय भाषण एटा डांगर शब्द कैसिले कर्म संस्कृति मैं पुलिस लरा छोवाली बिलाकक कम प्रथमते आज आम पुलिस हलो जो कल जदि पुलिस कोनो अपराध नोहक आमक लाठी एटा मारे आमक जदि गाली पारे आम मन तो दुख पाऊ ने नपाओ पाओ ना गति के पुलिस जेती आम यूनिफर्म पिंधिम सदा एटा कथा आम मन राखिम जे दुखिया मानुहक रक्षा करार कारणे आम पुलिस यूनिफर्म पिंधिछो दुखिया मानुहर ऊपर अत्याचार करार कारण आम पुलिस यूनिफर्म पिंधा ना मैं जो बार मिटिंग कैसी आज मैं आको एबार कैसो मोर जेतिया गाड़ी जाए तेनालीमुख जदि मार्सिडीज एखन आही जाए पुलिस जने हुसेल मारे और जेतिया रिक्सा खन आही पाए पुलिस लाठी मारे गाड़ी वाला मानुक खाली हुसेल और रिक्सा ठेलाक लाठी तेतिया मैं दुई एजन पुलिसक खुदु माति आनी जे तय जे बाबा लाठी मारिली तोर जन्म अम्बानी और टाटार घर हुसिल निकी तुरु तो जन्म एने दुखिया मानुर घरते हुसिले बोले हय दादा पुलिस थाकिले एनेकुआ हो जाए बोले एनेकुआ आमी हब नालागिबो ठीक आछे आमी जि सकल पुलिस आसू जुआ बार निजुक्ति एबार निजुक्ति आमार एखिनी मानु गले 20 शतांश हो जाए पुलिस आमी बेलेगर कथा शुनातको आमी पुलिस एटा नतुन परम्परार सृष्टि करिम दुखिया आरो दरिद्रर बंधु जनसेवार्थे जनहितार्थे एइटो होइछे आमार अहोम पुलिसर मूल बाणी केतेबा केतेबा आमार डांगर अफिसार बिलाके एइटो पाहरि जाय किन्तु आमी सरु बिलाके नापाहरु हब तो जनहितार्थे माने कि फर द वेलफेयर अफ द पीपल आमी सदाय दुखिया आरो दरिद्र मानुहर आमी बंधु होइ थाकिम এই কথাখিনি আমি মনত রাখিব লাগিব শিক্ষকৰ চাকৰি জি সকল গৈছে মই সদায় এটা কথাই কওঁ যে সমাজক আজি যদি আটাইতকৈ প্ৰয়োজন হেতু হৈছে এটা শক্তিশালী ৰাজহুৱা শিক্ষাৰ ব্যৱস্থা যোৱা 2011 চনৰ পৰা মোৰ সৌভাগ্য হৈছিল যে মই শিক্ষামন্ত্রী থাকা নাথাকা এই গোটেই সময়ছোৱাৰ ভিতৰত আমি প্রায় 2 লাখ অসমত শিক্ষক নিযুক্তি রাস্তা আমি খুলিব পাৰিছিল প্রায় 40,000ত কৈও নতুন স্কুল আমাৰ কাৰ্যকালত স্থাপন হৈছিল কেতিয়াবা আমাৰ বাতৰি কাকতসমূহে দেখে যে অমুকত স্কুলখন বন্ধ কৰিছে যদি চৰকাৰে 1000খন স্কুল ছাত্র নথকাৰ কাৰণে বন্ধ কৰিছে আমাৰ কাৰ্যকালত অসমত 40,000 নতুন স্কুল হৈছে চা বাগিচাত গৈ হাই স্কুল হৈছে অসমৰ সমান ট্ৰেক ৰেকৰ্ড আৰু কাৰুৱেই নাই এটা দহকত 2 লাখ শিক্ষক 40,000 স্কুল আমি তা কিয় কৰিছো ৰাজহুৱা শিক্ষাৰ ব্যৱস্থাটোক শক্তিশালী কৰাৰ কাৰণে কৰিছো আমাৰ মনত আবেগ নাই আবেগিক কাম আমি নকৰোঁৱেই যে মোৰ ল'ৰা ছোৱালীক মই ইংলিছ মিডিয়ামত এডমিশ্যন দি নিজে কৈ থাকিম ইংলিছ মিডিয়ামত পঢ়িব নালাগে অসমীয়া মিডিয়ামত পঢ়িব লাগে তেনেকুৱা শিক্ষা দিয়াৰ মোৰ ধৃষ্টতাও নাই আৰু তেনেকুৱা মই শিক্ষা নিদিওঁ
এতিয়া মূল লড়া ইংলিশ মিডিয়ামত পড়ে মইনো কাক হাত দিম ইংলিশ মিডিয়ামত পড়িবৰ কাৰণে কিন্তু আমাৰ অসমত আনকি ডাঙৰ ডাঙৰ নেতায়ো নিজৰ লড়া ছোৱালীক ইংলিশ মিডিয়ামত দি বিধানসভাত ডিবেট কৰে যে ইংলিশ মিডিয়ামত কিয় থাকিব অসমীয়া মিডিয়ামৰ লড়া ছোৱালীক পঢ়াব লাগে আৰে বাবা তোমাৰ লড়া ছোৱালীক কিয় তুমি নপঢ়ালা তোমাৰ লড়া ছোৱালীয়ে পঢ়িব নালাগে দুখীয়া ঘৰৰ লড়া ছোৱালীয়ে অসমীয়া মিডিয়ামত পঢ়িব লাগে যাতে ভাষাটো জীয়াই থাকে ভাষা জীয়াই ৰখাৰ দায়িত্ব ধনীৰ পৰা দুখীয়া জনলৈকে দৰিদ্ৰ আৰু দুখীয়া মানুহৰ এয়া অকল দায়িত্ব হ'ব নোৱাৰে যি নহওক মাতৃভাষাৰ স্কুলত 2,00,000 নিযুক্তি আৰু 40,000 নতুন স্কুল অহা 12 তাৰিখে ভাৰতৰ ৰাষ্ট্ৰপতি গুৱাহাটীত আহিব আমি চাহ বাগিচা অঞ্চলত আৰু 100খন আমি হাইস্কুল খুলিম অৰ্থাৎ আমি প্ৰতিটো দিনেই ৰাজহুৱা শিক্ষা শক্তিশালী কৰাৰ বাবে আমি কাম কৰিছোঁ আজিও 700 কলেজত লেকচাৰাৰ কেইদিনমান আগতে 600 লেকচাৰাৰ আমি এপইণ্টমেণ্ট দিছোঁ 1300 কলেজত লেকচাৰাৰ এটা বছৰৰ ভিতৰত এয়া সাধাৰণ কথা নহয় মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক অভিনন্দন জনাম যে 1300 কলেজত ভেকেঞ্চি ফিল আপ কৰা সেয়া সাধাৰণ আৰু মুখৰ কথা নহয় এই ৰাজহুৱা শিক্ষাৰ ব্যৱস্থাটোক আমি শক্তিশালী কৰাৰ বাবে চেষ্টা কৰিছোঁ আৰু আমি চেষ্টা কৰি গৈ থাকিম আজি আমাৰ যিসকল শিক্ষকৰ নিযুক্তি পাইছে তেওঁলোকক মই অনুৰোধ কৰিম যাতে আপোনালোকে নিয়মীয়াকৈ শ্ৰেণীত পাঠদান ৰিচাৰ্চ গৱেষণা আৰু ইনোভেশ্যন ক্লাছ ট্ৰানজেকশ্যন ক্লাছত পাঠ্যক্ৰম গৱেষণা আৰু ইনোভেশ্যন এই 3টা ৰাস্তাৰ মাজেৰে গৈ আমি অসমৰ ৰাজহুৱা শিক্ষা ক্ষেত্ৰখনক আমি উজ্বলাই তুলিব লাগিব আজি ইয়াতে প্ৰায় 1,000 ইঞ্জিনিয়াৰৰ নিযুক্তি হৈছে আমাৰ অসমত ইমান ইঞ্জিনিয়াৰৰ নিযুক্তি আগতে আমি কেতিয়াও কৰা নাছিলোঁ আমাক এতিয়া ইঞ্জিনিয়াৰ লাগে কাৰণ আমি ৰাস্তা বনাইছোঁ কলেজ বনাইছোঁ মেডিকেল কলেজ বনাইছোঁ ইঞ্জিনিয়াৰিং কলেজ বনাইছোঁ কাৰিকৰি ল'ৰা ছোৱালী আমাক প্ৰয়োজন আছে মই আমাৰ ইঞ্জিনিয়াৰসকলকো এটাই কথাই অনুৰোধ কৰিম অলপ আগতে এপইণ্টমেণ্ট দিওঁতে আমি কৈছিলোঁ যে ইঞ্জিনিয়াৰজনক যেতিয়া ৰুৰেল ডেভেলপমেণ্টত চাকৰি পায় তেওঁ মনটো অলপ অলপ ভাল লাগে যেতিয়া PHC ডিপাৰ্টমেণ্টত পায় মনটো অলপ অলপ ভাল লাগে আৰু PWD ডিপাৰ্টমেণ্টত পালে মনটো একদম হাঁহি উঠি যায় এইটো কিয় উঠে দৰমহাটো একেই হয় তাৰমানে আমি ধৰি লৈছোঁ যে PWD ডিপাৰ্টমেণ্টত আমি এক্সট্ৰা টকাটো অলপ বেছিকৈ পাম নহ'লে আমাৰ PWD DRDA আৰু PHCৰ মাজত পাৰ্থক্য কি এই বয়সত যদি আমি সেই ৰাস্তাৰে খোজ কাঢ়ো ভৱিষ্যতে আমাৰ বহুত বিপদ হ'ব মই আমাৰ ল'ৰা ছোৱালীসকলক অনুৰোধ কৰিম মই ইঞ্জিনিয়াৰ মানুহক খোৱা পানী দিয়াৰ সমান পবিত্ৰ কাম একো নাই গ্ৰাম্যাঞ্চলৰ উন্নয়নৰ বাবে কাম কৰাতকৈ আনন্দ একো নাই আৰু গড়কাপ্তানী লোক নিৰ্মাণ বিভাগতো কাম কৰাৰ আনন্দ আছে কিন্তু আমাৰ চইচবিলাক এইটো কাৰণে চইচ হ'ব নালাগে যে এই বিভাগত টকা কম আছে আন এটা বিভাগত টকা বেছি আছে আমাৰ চইচ হ'ব লাগে যে ৰাইজৰ উদ্দেশ্যে আমি কেনেকৈ ভাল কৰি কাম কৰিব পাৰিম মোৰ অনুৰোধ যে আমাৰ অভিযন্তাসকলেও নতুন অসমৰ বুনিয়াদ নিৰ্মাণৰ বাবে আপোনালোকে নিষ্ঠা আৰু সততাৰে সৈতে কাম কৰিব মই অলপ আগতে কৈছোঁ যে অসমত আমি আৰু এটা ফৰেষ্ট বেটেলিয়ন আমি খুলিম মই ৰাইজক ক'ব খুজিছোঁ যে এই নিযুক্তি পত্ৰ চলি থকাৰ অৱস্থাতে আমি আৰু 10,000 চাকৰিৰ নতুন বিজ্ঞাপন আমি মুকলি কৰি দিম আৰু 10,000 চাকৰি এডভাৰ্টাইজ আমি খুব সোনকালে দিয়াৰ বাবে চেষ্টা কৰি আছোঁ যিসকলে টিভি স্ক্ৰীণত চাই আছে চাকৰি পোৱা নাই তেওঁলোকেও পঢ়া শুনা কৰি থাকক দৌৰাদৌৰি কৰি থাকক মন ভাঙি দিব নালাগে আৰু তাৰ উপৰিও আমি 2,00,000 ল'ৰা ছোৱালীক ব্যক্তিগতভাৱে বা ছেল্ফ এমপ্লয়মেণ্টত আমি সহায় কৰাৰ কথা কৈছিলোঁ অহা 8 অক্টোবৰত তাৰ বিষয়েও আমি ৰাইজৰ লগত আলোচনা কৰিম ৰাইজক আমাৰ সিদ্ধান্তৰ বিষয়ে জনাম অৰ্থাৎ যেনেকৈ আমি কৈছিলোঁ
যে 1 লাখ লড়াক আমি চাকরি দিম আর 2 লাখ লড়া সোয়ালিক আমি আত্মসংস্থাপনের ব্যবস্থা করে দিম সেই রাস্তায় আমি আগবাড়ি গই থাকিম আর আমার ইস্পিত লক্ষ্যত থিয় নিদিয়ালৈকে আমি আমার এই যাত্রা আমি অব্যাহত রাখিম। শ্রদ্ধার রাইজ, অসমত তৃতীয় আর চতুর্থ শ্রেণীর 26,000 নিযুক্তির প্রক্রিয়া চলি আছে। নিঃসন্দেহে ই একটা ডাঙর নিযুক্তি প্রক্রিয়া, প্রত্যাহ্বানও আছিল, প্রত্যাহ্বানও থাকিব। বহু সময়ত আমার কিছুমান মানুহে আমার মাজত কনফিউজন করুয়াই দিয়ে। কেইদিনমান আগতে কনফিউজন করালে যে 9 লাখ এমপ্লয়মেন্ট এক্সচেঞ্জত নাম রেজিস্টার হয়েছে, 12 লাখ এমপ্লয়মেন্ট এক্সচেঞ্জত নাম রেজিস্টার হয়েছে, 14 লাখ ক্যান্ডিডেট কেনেকে আহিল, তারমানে সেইবোৰ অসমৰ বাহিৰৰ পৰা আহি গল। এই ধরনের কথা কয় মানুহৰ মনটো বিকৃতি করে দিলে। এতিয়া মই প্রশ্ন সুধিম যে যদি অসমত 12 লাখ নিবনুৱা আছে, এজন নিবনুৱাইটো তৃতীয় গ্রেডতো এপ্লাই করব, চতুর্থ গ্রেডতো এপ্লাই করব, তেওঁ যদি গাড়ি চলাব জানে তেওঁতো ড্রাইভারৰ বাবেও এপ্লাই করব। অর্থাৎ 9 লাখ লড়া ছোৱালীয়ে এই চাকরির বাবে আবেদন করেছে, কিন্তু তিনিওটা ক্ষেত্রতে আবেদন করেছে, আর সেই ক্ষেত্রবিলাকৰ মাজত তিনটা তার ভিতরতো ভাগ আছে। কোনোবা হায়ার সেকেন্ডারি পাস, কোনোবা ডিগ্রি পাস, কোনোবা হায়ার সেকেন্ডারি সাইজ, তেনেকে তিনটা পরীক্ষা আছে, 6টা পরীক্ষা অনুষ্ঠিত হয়েছে। যদি 6টা পরীক্ষাত আমি যদি সকলে বহু, তেতিয়ালে 9 লাখ ক্যান্ডিডেটে গৈ 9 × 6 তাতো ক্যান্ডিডেট বহির সংখ্যাটো গৈ পেলায় 54 লাখ হবগৈ। তারমানে কোনোবাই কব নেকি অসমৰ বাহিৰৰ পৰা ইয়াৰ কাৰণে মানুহ আহি গল বুলি? এই কথাবিলাক তেওঁলোকে আমাক নুসুদেও, প্রশ্নও নকৰে, কিন্তু লগে লগে তেওঁলোকে লিখি দিয়ে একাংশ লোকে, কাৰণ তেওঁলোকে যেনে তেনে প্রমাণ কৰিব খোজে যে কৰবাত গণ্ডগোল হৈছে। এই রাস্তা দিয়ে আমি অসমখনক আগুৱাব নোৱাৰো। আমার 9 লাখ লড়াই পরীক্ষা দিছে, 12 লাখ এমপ্লয়মেন্ট এক্সচেঞ্জত আমার লড়া আছে, কিন্তু 9 লাখ লড়াই পরীক্ষা দিছে, এটা লড়াই তিনটা সাবজেক্টত পরীক্ষা দিলে বহিতো 14 লাখ হবগৈ বা তাতকৈও বেছি হব। কিন্তু আমার মানুহক লাগে নয় নয় ষড়যন্ত্র বাহিৰৰ পৰা আহি গল। এই রাস্তারে লড়া ছোৱালী বুঝি নাপায়। এনেকুৱা ধরনের নিউজ ওলোৱাৰ পিছত চোকা লড়া ছোৱালীবিলাকে বিরাট ভয় খায়, মনটো ৰাতিপুৱা পেপাৰখন পঢ়ি টিভিত নিউজটো শুনার পিছত তেওঁলোক কিমান টেনশন খাই, যার পরীক্ষা ভাল হৈছে তেওঁলোকে ভাবে ইমান ধুনীয়াকৈ পরীক্ষাটো লিখি আহিলো, এতিয়াতো 2 লাখ বাহিৰৰ পৰা লড়া ছোৱালী আহি গল, নাগপুৰৰ পৰা আহি গল, বাৰাণসীৰ পৰা আহি গল, লগত আকৌ তাত মিৰ্চ মছলা লগাবৰ কাৰণে নাগপুৰ আৰু বাৰাণসী শব্দ দুটাও লিখি দিয়ে যাতে অলপ মিৰ্চ মছলা লাগি গল। মানুহে কিমান ভয় খালে। ইয়াত কোনোবা আছে নেকি নাগপুৰৰ চাকৰি লোৱা আজি? আছে নেকি কারবার এড্রেস নাগপুরের আছে নেকি? নাই নে? আছে কোনোবা আছে নেকি নাগপুরের? আছে নেকি দুই এটা আছে নেকি? কারবার আছে? কোনোবা বারাণসীর পর আহিছে নেকি? এতিয়া মই তো সকলকে অনুরোধ করিম যে এটা এটা কই আপনাদের ইন্টারভিউ লোক যে কোনোবা নাগপুরের পর আর বারাণসীর পর আহিছে নেকি। কিন্তু মানুষের মূরত এনেকুয়া ধরনের কথা কই কই আমি দুখিয়া মানুহবিলাকৰ মন ব্যতিব্যস্ত কৰি পেলাম। তাৰপিছত আহি গল ইন্টারনেট পরীক্ষাটো, মুঠতে যিকোনো কাৰণে হব নিদিয়ে। এবাৰ লিখিব বাহিৰৰ পৰা ক্যান্ডিডেট আহি গল, এবাৰ লিখিলে ইন্টারনেট বন্ধ, কিয় হাইকোর্ট গৈ পালেগৈ, মুঠতে পরীক্ষাটো হব নালাগে, সরকারখনে যেনে তেনে 1 লাখ নিযুক্তি দিব নালাগে। মইতো আজিও কওঁ হিমালয় যদি আগত থিয় হয় 1 লাখ নিযুক্তি এই সরকারের দিনত হবই, হিমালয় আগত থিয় হলেও হব, ইন্টারনেটটো সরু কথা। সেইকাৰণে এইবিলাক চেষ্টা বাদ দিব লাগে, সকলোৱে লগ হৈ পঢ়াৰ পৰিবেশ অসমত সৃষ্টি কৰিব লাগে, যাতে লড়া ছোৱালীয়ে ড্ৰাগছ নাখায়, দৌড়াদৌড়ি কৰি থাকে ৰাতিপুৱাৰ পৰা, খেলা ধূলা কৰে, পঢ়াৰ পৰিবেশ ৰচনা কৰে। এইবাৰ আমাক বহুতে কৈ আছিল যে অসমীয়া স্কুলত ষ্টুডেণ্টৰ সংখ্যা কমি গৈছে, শিক্ষামন্ত্রী ডাঙরিয়ায় কব আমার তো স্কুলত ছাত্র ছাত্রীর সংখ্যা বাড়ি গৈছে,
আমি কতো থমকি রোয়া নাই। আমার এই বিজয়ের যাত্রা অসমৰ অশ্বমেধৰ যাত্রা চলি থাকিব আৰু মই নিশ্চিত যে এনেকে গৈ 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 এদিন 75 বছৰৰ দুখ দুৰ্দশা আঁতৰাই অসম ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব তাক মই বিশ্বাস কৰোঁ আৰু তাৰ কাৰণে আমি সকলোৱে মিলি কাম কৰি যাম। শেষত আজি যিসকল সফল প্ৰাৰ্থী আমাৰ ইয়াত উপস্থিত আছে মই সকলোৱে পিতৃ মাতৃৰ শ্ৰী চৰণত সেৱা জনাইছোঁ। পিতৃ মাতৃৰ আশীৰ্বাদ অবিহনে কোনো সন্তানে আগবাঢ়ি যাব নোৱাৰে। আজি সন্তানৰ এই প্ৰাপ্তিৰ আনন্দৰ মাজত কাৰোবাৰ যদি আশীৰ্বাদ লুকাই আছে সেয়া আমাৰ পিতৃ আৰু মাতৃৰ। মই আমাৰ সকলো যুৱক যুৱতীক অনুৰোধ কৰিম যে মই বিয়াও কৰিম, মোৰ ল'ৰা ছোৱালীও হ'ব, কিন্তু মোৰ পিতৃ মাতৃৰ ঋণ মই জীৱনত কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ। সকলো সময়তে পিতৃ মাতৃক সেৱা কৰাৰ যি মোৰ পবিত্ৰ দায়িত্ব সেই দায়িত্বটো যাতে মই পালন কৰোঁ তাৰ বাবে মই সকলোকে অনুৰোধ কৰিম। দ্বিতীয়তে বিশেষকৈ পুলিচৰ নিযুক্তিৰ ক্ষেত্ৰত গাঁৱৰ ৰাইজেও ক্লাব বিভিন্ন অনুষ্ঠানে বিভিন্ন ধৰণে সহায় কৰাৰ বাতৰি এইকেইটা দিন টেলিভিশ্যনত ওলাই আছে। মই সকলো আমাৰ যুৱক যুৱতীসকলক সহায় কৰা প্ৰতিগৰাকী সমাজ হিতৈষী ব্যক্তিক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু অসমৰ দিগ্বিজয়ৰ এই সেন্দুৰীয়া যাত্ৰাত সকলোৰে সহযোগিতা পুনৰ এবাৰ কামনা কৰিছোঁ। পুনৰ এবাৰ অসম চৰকাৰৰ মোৰ সতীৰ্থ মন্ত্ৰীসকল যাৰ নেতৃত্বত এই সুন্দৰ নিযুক্তি সম্পন্ন হ'ল তেখেতসকলক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। অসমৰ চৰকাৰী বিষয়াসকলৰ কৰ্মনিষ্ঠাই আমাক এই নিকা আৰু স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াত সহায় কৰিছে। মঞ্চত উপস্থিত থকা অসম চৰকাৰৰ মুখ্য সচিব আৰু তেওঁৰ সতীৰ্থসকলক এই নিকা আৰু স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে পুনৰ এবাৰ ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। অসম পুলিচৰ আৰক্ষী সঞ্চালক প্ৰধান আৰু এই নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত আটাইকে মই পুনৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। দুই তিনিটা কথা ক'ম যে পুলিচত যিসকলে চাকৰি পাইছে তেওঁলোকৰ এপইণ্টমেণ্ট লেটাৰত ডেট অফ জইনিং লিখা আছে। কাৰোবাৰ 1 নৱেম্বৰ আছে, কাৰোবাৰ 1 অক্টোবৰ আছে। গতিকে এপইণ্টমেণ্ট লেটাৰখন ভাল কৰি পঢ়ি চাব আৰু এপইণ্টমেণ্ট লেটাৰখন ক'ত পাম এই বিষয়েও অলপ সময় পিছতে আপোনালোকক কৈ দিব যে আমি এপইণ্টমেণ্ট লেটাৰখন ক'ত পাম আৰু তাৰ পৰাই আমি এপইণ্টমেণ্ট লেটাৰখন আমি ল'ব চেষ্টা কৰিম। বাকী যিসকলে যি যি বিভাগত নিযুক্তি পাইছে আমি নিযুক্তি পত্ৰবিলাক ক'ত পাম অলপ পিছতে ইয়াক ঘোষণা কৰা হ'ব। আপোনালোকে যেন মনোযোগেৰে এই কথাখিনি শুনি লয় যাতে আমি নিযুক্তি প্ৰক্ৰিয়া লওঁতে আমাৰ বিশৃংখলতা আৰু খেলি মেলি নহয়। মই পুনৰবাৰ কৈছোঁ যে অসম পুলিচৰ বেটেলিয়নত ট্ৰেইনিঙৰ ব্যৱস্থা কৰিবলগীয়া হোৱা বাবে বহুকেইটা চাকৰিত আমি জইনিং 1 নৱেম্বৰত দিছোঁ অৰ্থাৎ দুৰ্গা পূজাৰ পিছত। গতিকে পূজাটো আমি ভাল কৰি খাই ল'ম আৰু ঠিক আছে নহয়, ভাল হ'ব হয় নহয়, সেইকাৰণে আমি 1 নৱেম্বৰত যোগদান কৰিম আৰু বাকী যিসকলে নিযুক্তি পাইছে তেওঁলোকে নিজৰ ইচ্ছা অনুসৰি 15 দিন 20 দিনৰ ভিতৰত তেওঁলোকে চাকৰিত যোগদান কৰিব পাৰিব। পুনৰ সকলোকে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। সকলো ভালে থাকক, খুব ভাল কৰি কাম কৰক আৰু আমাৰ অসমখনক আগুৱাই লৈ গৈ থাকক। বহুত বহুত ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম। ধন্যবাদ মহাশয়। কোৱা বাহুল্য, আপোনাৰ আদৰ্শনীয় উদ্যম, কৰ্মস্পৃহা আৰু গতিশীলতাই অসমক প্ৰগতিৰ পথত দ্ৰুত গতিত আগুৱাই নিছে। এতিয়া মই নিযুক্তি পত্ৰ প্ৰাপক আন প্ৰাৰ্থীসকলক তেওঁলোকৰ নিযুক্তি পত্ৰ সংগ্ৰহৰ স্থান সম্পৰ্কে অৱগত কৰাব বিচাৰিছোঁ। হোম এণ্ড পলিটিকেল ডিপাৰ্টমেণ্ট ৰেগুলাৰ এপইণ্টিয়ে ডাব্লিউ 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 ডট এছ এল পি আৰ বি
ASSAM.in ৰ পৰা নিযুক্তি পত্ৰ ডাউনলোড কৰিব পাৰিব। এই স্ক্ৰীনটো স্ক্ৰল কৰি দি থকা হ'ব। মই ৱেবছাইটটো পুনৰবাৰ কৈছোঁ, ৰেগুলাৰ এপইণ্টিয়ে www.slprbassam.in ৰ পৰা নিযুক্তি পত্ৰ ডাউনলোড কৰিব পাৰিব। আপোনালোকে এই স্ক্ৰীনতো সেই তথ্যখিনি দেখিবলৈ পাব। টিভিটো এই তথ্যখিনি তলত স্ক্ৰল কৰি দি থকা হ'ব, আপোনালোকে তাতেও এই তথ্য দেখিবলৈ পাব। অনুকম্পামূলক ভিত্তিত আৰক্ষী বিভাগত নিযুক্তি লাভ কৰাসকলে ডিৰেক্টৰ জেনেৰেল অফ পুলিচৰ কাৰ্যালয়ৰ পৰা, কাৰাগাৰত নিযুক্তি লাভ কৰাসকলে ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজনছৰ কাৰ্যালয়ৰ পৰা, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি সেৱাত নিযুক্তিপ্ৰাপ্তসকলে স্পেচিয়েল ডিৰেক্টৰ জেনেৰেল অফ পুলিচ কাম ডিৰেক্টৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচেছৰ কাৰ্যালয়ৰ পৰা, আৰু হোমগাৰ্ডত নিযুক্তি লাভ কৰাসকলে ডিৰেক্টৰ জেনেৰেল অৱ চিভিল ডিফেন্স এণ্ড কমাণ্ডেণ্ট জেনেৰেল অৱ হোমগাৰ্ডছৰ কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব পাৰিব। হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টত নিযুক্তিপ্ৰাপ্তসকলে http://directorateofhighereducation.assam.gov.in ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। পুনৰবাৰ ৱেবছাইটটো কৈছোঁ, http://directorateofhighereducation.assam.gov.in ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। টেকনিকেল এডুকেশ্যন ডিপাৰ্টমেণ্টত নিযুক্তিপ্ৰাপ্তসকলে ভেটেৰিনেৰী ফিল্ডৰ পৰাই সংগ্ৰহ কৰিব পাৰিব। স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টত নিযুক্তিপ্ৰাপ্তসকলে SCERT প্ৰাৰ্থীসকলে http://scert.assam.gov.in, পুনৰবাৰ কৈছোঁ http://scert.assam.gov.in, আৰু মাধ্যমিকৰ প্ৰাৰ্থীসকলে http://www.madhyamik.assam.gov.in, আকৌ এবাৰ কৈছোঁ http://www.madhyamik.assam.gov.in, আৰু প্ৰাথমিক প্ৰাৰ্থীসকলে http://dee.assam.gov.in ৰ পৰা নিযুক্তি পত্ৰ ডাউনলোড কৰিব পাৰিব। ইণ্ডাষ্ট্ৰিজ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজ ডিপাৰ্টমেণ্টত নিযুক্তিপ্ৰাপ্তসকলে ভেটেৰিনেৰী ফিল্ডৰ পৰাই সংগ্ৰহ কৰিব পাৰিব। পঞ্চায়ত এণ্ড ৰুৰেল ডিপাৰ্টমেণ্টত নিযুক্তিপ্ৰাপ্তসকলে এই বিভাগৰ আয়ুক্ত কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব পাৰিব। হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট